অজন্তা শর্মা পূজাৰ ৰচনাৰ এটি কবিতা। কবিতাটিৰ শিৰোনাম এআই তাইৰ জীৱন, পাঠ ৰিয়ানজ্যোতি শর্মা। তাইৰ তীৰবিৰাই থকা দুচকুত এবুকু সপোনে তোলা দিয়ে। বোৱাৰী পুৱাতে দেহাতি পখালি, শিৰত আঁকি লয় এচোতাল মৰম। লাজৰ উৰণিত আদি মিঠা সপোনৰ ঢৌ তুলি মৰমৰ অপৰূপ মায়াখানে। হঠাৎ অমানিশা নামিল তাইৰ বুকুত, কপালৰ টিকটিকীয়া তিলকতিও খহি পৰিল। মৰমেৰে গঢ়ি তোলা কল্পনাৰ কাৰেং ভাগি চুৰমাৰ হ'ল। দুচকুৰ পাৰ ভঙা থলে উটুৱাই নিলে তাইৰ ৰঙীন সপোনবোৰ। বুকুত সাঁচি ৰখা সেউজীয়া মৰমবোৰো ওলাই আহিল বেদনা হৈ। তাই বিধৱা, বৰ অপহৰিত নেকি তাইৰ জীৱন? কোনো মাংগলিক অনুষ্ঠানত স্থান নাই নেকি বিধৱাৰ? নেপাই, নেযাবি, নাখাবি, এইবোৰ মূল মন্ত্ৰ নেকি বিধৱাৰ? কি তাই স্ব ইচ্ছাই বিধৱা হৈছে নেকি? কোনোৱে কয় তুমি বগা সাজযোৰ পিন্ধিবা। আৰে, বগা সাজযোৰ যে শান্তিৰ প্ৰতীক তেওঁলোকে নাজানে নেকি? ইমানবোৰ নেপাইৰ মাজত আকৌ বিধৱাৰ শান্তি ক'ত? আকৌ কিছুমান বাক্যবাণত তাই ধাৰাশায়ী। মোৰ প্ৰশ্ন হয়, যদিহে বিধৱা মৰি মৰি জীয়াই থাকিব লাগে, তেন্তে সতীদাহ প্ৰথাটো এই সমাজৰ পৰা কিয় উঠাই দিছিল? আজি বিজ্ঞানৰ যুগত সকলো আধুনিকতাৰ দিশে বাট বুলিলে, কিন্তু এই বিধৱা শব্দটো দেখো আও পুৰণি হৈয়ে থাকিলে। কিমান যে লাঞ্ছনা, গঞ্জনা, ঠাট্টা, মস্কৰা সুধিব লাগে! সঁচাকৈয়ে সমাজ বৰ্জিত নেকি এই জীৱন? ধন্যবাদ।